আজি দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিমটো দিন ইতিমধ্যে কেইবাগৰাকীও প্ৰাৰ্থীয়ে পাঁচটা সংসদীয় সমষ্টিৰ বাবে মনোনয়ন দাখিল কৰিছে 18 এপ্ৰিলত মংগলদৈ নগাঁও কৰিমগঞ্জ শিলচৰ আৰু ডিফু সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে অসমত মুঠ 45 গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন 11 এপ্ৰিলত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ লোকসভাৰ নিৰ্বাচন মনোনয়ন দাখিলৰ পিছতে এতিয়া নিৰ্বাচনী প্ৰচাৰত নামি পৰিছে প্ৰাৰ্থীসকল আজি নগাঁও লোকসভা সমষ্টিৰ পৰা মনোনয়ন দাখিল কৰিব বিজেপি প্ৰাৰ্থী ৰূপক শৰ্মাই মনোনয়ন দাখিলৰ সময়ত ৰূপক শৰ্মাক সংগ দিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নগাঁও সংসদীয় সমষ্টিৰ ৰূপক শৰ্মাই বিজেপিৰ প্ৰাৰ্থিত্ব লাভ কৰা উৎফুল্লিত হৈ পৰিছে হুজাৰ বিজেপি কৰ্মীসকল মঙলবাৰে পুৱা বিজেপি জিলা মুখ্য কাৰ্যালয়ত জিলা সভাপতি অৰ্জুন মজুমদাৰৰ উপস্থিতিত বিজেপি কৰ্মীয়ে পতাকা ফুটাই আনন্দ উল্লাস প্ৰদৰ্শন কৰে নগাঁও সমষ্টিৰ প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছতে সাংসদ ৰাজেন গুহাৰ ঘৰত উপস্থিত হয় ৰূপক শৰ্মা অৱশ্যে ৰাজেন গুহাই সাক্ষাৎ নাপালে ৰূপক শৰ্মাই ৰাজেন গুহাৰ পুত্ৰক সাক্ষাৎ কৰি উভতি আহিল ৰূপক শৰ্মা আজি নগাঁও সমষ্টিৰ পৰা মনোনয়ন পত্ৰ দাখিল কৰিব কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ গুৰুজনাৰ জন্মস্থান বটদ্ৰৱা থানত আশীষ লৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা ৰকিব হুছেইনৰ লগত আজি বৰদলৈ জিলা উপায়ুক্ত কাৰ্যালয়ত দাখিল কৰিব মনোনয়ন পত্ৰ আগন্তুক লোকসভা নিৰ্বাচনৰ মাত্ৰ তিনিটা সমষ্টিতহে প্ৰাৰ্থিত্ব আগবঢ়াব এ আই ইউ ডি এফে বাকী 13টা সমষ্টিত কংগ্ৰেছৰ বাবে এৰিলে এ আই ইউ ডি এফে সোমবাৰে কথা ঘোষণা কৰিলে এ আই ইউ ডি এফ দলে তাৰপিছতে স্পষ্ট হ'ল কংগ্ৰেছ এ আই ইউ ডি এফৰ গোপন বুজাবুজি অসমত প্ৰচাৰৰ বাবে আহিব কংগ্ৰেছৰ ষ্টাৰ কেম্পেইনাৰ জনসভা সম্বোধন কৰিব ৰাষ্ট্ৰীয় অধ্যক্ষ ৰাহুল গান্ধীয়ে ছোনিয়া গান্ধী আৰু প্ৰিয়ংকা গান্ধী ভদ্ৰাই চলাব প্ৰচাৰ অভিযান ডঃ মনমোহন সিং গোলাম নবী আজাদ আহমেদ পেটেল আনন্দ শৰ্মা আৰু হৰিশ ৰাৱতেও চলাব প্ৰচাৰ কামাখ্যা মন্দিৰত নাহৰ পুটুকীৰ ট্ৰাক বাঘৰ আক্ৰমণত আহত তিনিজন লোক মন্দিৰৰ এজন পূজাৰীৰ ঘৰত সোমাল বাঘ নাহৰ পুটুকীৰ আক্ৰমণত আহত সুকেন্দ্ৰ শৰ্মা জয়মতী দেৱী আৰু গীতা দেৱী আহত লোককেইজনক ততালিকৈ ভৰ্তি কৰা হৈছে হস্পিটেলত বৰক্ষেত্ৰীৰ ঘোগাত বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেট জব্দ নিশা ঘোগা চক বজাৰৰ পৰা নিচাজাতীয় টেবলেটসহ ছাদ্দাম হুছেইন নামৰ এজন যুৱকক আটক কৰিছে মোকালমোৱা আৰক্ষীয়ে বিশ্বনাথৰ অটোৱাত ইণ্টাৰচিটি এক্সপ্ৰেছ ৰেলৰ খুঁটাত এজন যুৱকৰ মৃত্যু পৰি নিশাই দুৰ্ঘটনাটো সংঘটিত হোৱা খণ্ডে মৃত যুৱকজন গহপুৰৰ কুলেঙীৰ জ্যোতিষ্মান শইকীয়া সৌৰজা কনষ্ট্ৰাকশ্যন নামৰ প্ৰতিষ্ঠানটোত কৰ্মৰত আছিল জ্যোতিষ্মান নামৰূপৰ পাঁচখনকো গাঁৱত এতিয়া খোৱা পানীৰ অভাৱ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ দুৱনীয় পানী যোগান আঁচনি থকাৰ পিছতো খোৱা পানীৰ পৰা বঞ্চিত হৈছে গাঁৱৰ ৰাইজ সংশ্লিষ্ট বিভাগটোৱে কেইবামাহো বিদ্যুতৰ বিল পৰিশোধ কৰাত বিদ্যুৎ বিভাগে আঁচনিখনৰ পৰা কৰ্তন কৰিছিল বিদ্যুৎ হাইলাকান্দিৰ প্ৰযুক্তিৰ সহায়ত সম্ভৱ হ'ব ৰেগিং প্ৰতিৰোধ হাইলাকান্দি জিলা প্ৰশাসনে প্ৰথমবাৰৰ বাবে উদ্ভাৱন কৰিছে নিশেত্ৰ নামৰ নতুন প্ৰযুক্তি এই ছফ্টৱেৰৰ জৰিয়তে নিৰীক্ষণ কৰা হ'ব ভোটকেন্দ্ৰ গহপুৰত ক্ৰিছমাছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে চলাব নিৰ্বাচনী প্ৰচাৰ হাই প্ৰফাইল নেতাগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰৰ নামত কোটি কোটি টকা খৰচ কৰাকৈ সমস্যাৰ যজক গহপুৰৰ বৰতামুলী আৰু বাকৰি দলনী গাঁৱৰ ৰাইজে উজাৰিলে খুব লক্ষীমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত ধেমাজিৰ বামচেনিয়া গাঁও অঞ্চলবাসীয়ে আজিও কটাবলগীয়া হৈছে মধ্যযুগীয় জীৱন যাপন বালপথৰ দুৰৱস্থাই জলাকোলা খুৱাইছে গাঁওবাসী এখন পকী দলঙৰ অভাৱত খৰালি খোজকাঢ়ি আৰু বাৰিষা টুলুঙা নামেৰে নৈ পাৰ হ'বলগীয়া হৈছে মাজুলী সুৰক্ষাৰ নামত প্ৰশাসন ব্ৰহ্মপুত্ৰ বৰ্ডৰ জিঅ' আৰু পাৰ্কোপাইনৰ নামত লুণ্ঠন টি কে ইঞ্জিনিয়াৰিং নামৰ প্ৰতিষ্ঠানটোৰ নিম্নমানৰ কাম কৰিয়েই 238 কোটি টকা পৰিশোধ ইৰাণৰ কোহৰামাবাদৰ বিধ্বংসী বিমানত 19 জন লোক নিহত বিধ্বংসী বিমানত আহত হৈছে 90 জন লোক হঠাৎ সোমবাৰে অহা এজাক বৌষধাৰ বৰষুণত বুৰ্গল সমগ্ৰ অঞ্চলটো ৰাজপথ ঘৰ দুৱাৰ বুৰ্গল বানত জিম্বাবৱেৰ মোজাম্বিকীৰ ভয়াৱহ ধুমুহা ত্ৰস্ত হৈছিল এখন বিদ্যালয় ঘূৰ্ণী বতাহৰ ধুমুহাৰ উৰুৱাই নিছিল বিদ্যালয়খনৰ ঘৰৰ মূধচ বিধ্বংসী ধুমুহাৰ পিছত এতিয়া ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ পাঠ্যপুথিসমূহ বিচাৰি খাবলগীয়া হৈছে হাবাথুৰি